নমস্কাৰ শ্ৰোতাসকল যোগে প্ৰাসংগিকলৈ স্বাগতম আজিৰ অনুষ্ঠানত শুনক যোগ বিশেষজ্ঞ হিমাদ্ৰী নাথ কটকীৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ তেওঁৰ লগত কথা পাতিছে

বিসংগতিয়ে হওক বা ভেজাল খাদ্য ধৰক বা অনিয়মীয়া যিয়ে নহওক কিয় তেনেকুৱা ধৰণৰ এতিয়া কৰি এজন মানুহ সম্পূৰ্ণৰূপে সুস্থ সবল হৈ থাকিব পাৰে ঠিক দৈনিক যদি আপুনি যোগাভ্যাস কৰে তেতিয়াহলে ধৰক আমাৰ শৰীৰটো বাকী যিবিলাক প্ৰব্লেম আহি আছে সেইবিলাকৰ লগত ফাইট কৰিব পৰাকে কবলৈ গলে ইমিউন চিষ্টেমটো আমাৰ বহুত ষ্ট্ৰং কৰে

গতিকে আমি মানসিক এতিয়া ধৰক আমাৰ শৰীৰটোৰ বাহিৰত যদি আমাৰ কিবা প্ৰব্লেম হৈছে কিবা বেমাৰ ৰোগ হৈছে আমি দেখিছো যে আমাৰ শৰীৰটোত প্ৰব্লেম হৈছে কিন্তু আমাৰ ভিতৰৰ সমস্যা ভিতৰৰ প্ৰব্লেম খিনি আমি দেখি নাপাওঁ ত' য়োগাই হৈছে এনেকুৱা এটা অভ্যাস কৰিলে মানে যোগাৰ জৰিয়তে আমি সেই ভিতৰি পাৰ্টছ বিলাক বা আপুনি যিটো ক'লে মানসিক প্ৰব্লেম বা মানসিকভাৱে আমি যদি অসুস্থ হওঁ সেইবিলাকৰ পৰা আমি যোগাভ্যাস কৰি আমি সেই বেমাৰৰ পৰা মুক্ত হব পাৰো বা নিৰ্মূলী হৈ থাকিব পাৰো মানে কি মানসিক উৎকৰ্ষ সাধনত যোগৰ অভ্যাসৰ যথেষ্ট অৱদান আছে আপুনি ক'ব বিচাৰিছে নহয় জানো কিন্তু এতিয়া যোগ অভ্যাস ঘৰতে কৰিবলৈ হ'লে কিবা বিশেষ প্ৰশিক্ষণ বা বিশেষ গাইডেঞ্চৰ প্ৰয়োজন আছে নেকি হয় এতিয়া চাওক এতিয়া য়োগাভ্যাস আজিকালি ছ'চিয়েল মিডিয়াই হওক বা য়োগাটো যে আমাৰ দৈনন্দিন লাইফত আমাৰ ধৰক কিমান দৰকাৰী আমি সুস্থ থাকিবলৈ এই যোগাভ্যাসৰ জৰিয়তে হওক বা আমি ইউটিউবতে হওক বা যেনেকে নহওক সকলো আমাক এইটো মানে ইজি কৰি তুলিছে যে আপুনি ক'ৰবাত চাই বা ফল' কৰি আপুনি কৈ পাৰে কিন্তু মই আপোনাক এইখিনিয়ে কবলৈ বিচাৰিছো যে এজন ভাল গাইড বা এজন ভাল ট্ৰেইনাৰৰ আন্দাত কৰাটো আপোনাৰ দৰকাৰী কাৰণ য়োগাটো আপুনি অকল শৰীৰটোৰ ভাজ ভংগীমা দিলেই নহব যাতে ব্ৰিথিং এক্সাৰচাইজ আছে ব্ৰিথিঙৰ লগত কিছুমান আমি কৰিব লাগিব যেনে ধৰক আমাৰ শৰীৰ যেনেকে আপুনি কলে শাৰীৰিক মানসিকভাৱে সবল হব পাৰো গতিকে মানসিকভাৱে প্ৰাণায়ামৰ প্ৰাণায়ামৰ যুগেৰে বাঢ়িব পাৰো আমাৰ মাইণ্ডটো শান্ত ৰাখিব পাৰো গতিকে তেনেকুৱা ধৰণৰ বস্তুবিলাক আপুনি ছচিয়েল মিডিয়াত বা ইউটিউবত দেখি আপুনি কিছুমান বস্তু দেখিলে তাৰমানে আপুনি ফল' কৰিব অকণমান দিগদাৰী হয় চ' এজন প্ৰপাৰ টিচাৰ বা এজন প্ৰপাৰ ট্ৰেইনাৰৰ আণ্ডাৰত কৰাটো

ঘৰতে অকণমান সময় ললো আৰু এনেকে এনেকে কৰিলো কিন্তু ধৰক আপোনাৰ কিছুমান ধৰক প্ৰব্লেম আছে যিটো প্ৰব্লেমত আপুনি কিছুমান আসন কৰিব নোৱাৰে আৰু আপুনি নাজানি যদি সেই আসনটো কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ প্ৰব্লেমটো বেছি হ'ব আপুনি জানিব লাগিব যে কোনটো আসন কৰিলে কোনখিনি প্ৰব্লেমত ৰেষ্ট্ৰিকশ্যন আছে বা কোনখিনি আসন কৰিলে আপোনাৰ সেই বেমাৰটো নিৰ্মূল কৰিব পাৰে গতিকে আপোনাৰ এইটো জাষ্ট এটা মেডিচিন টাইপ আপুনি এই মাত্ৰ ধ্যান বা প্ৰণায়ামৰ কথা কলে সাধাৰণতে মানুহে যোগ বুলি কলে ধ্যান প্ৰণায়ম একেই বুলি ভাবে নহয় জানো কিন্তু এইটোত বিশেষ কিবা পাৰ্থক্য আছে নেকি হয় হয় এতিয়া চাওক আমি যুগ বুলি কলে আমি কিমান দিন হৈছে যে এই যুগটো মডাৰ্ণ যুগত আমি মানুহবিলাকে ভাবিছিলো যে ঋষি মুনিসকলে কৰা ধ্যান এটা জেগাত বহি শান্ত ভাৱে ধ্যান কৰিছো সেয়ে হৈছে প্ৰাণায়াম বা এনেকুৱা কিন্তু এতিয়া মানুহ জানিছে যে যুগ বুলিলে অকল ধ্যান প্ৰাণায়াম নহয় তাতে আসনো থাকে এতিয়া আমাৰ ধ্যান প্লাছ আপোনাৰ প্ৰাণায়াম আৰু আসন এই তিনিটা কমপ্লিট কৰিহে এটা আপোনাৰ ভৰিটো কমপ্লিট হবলৈ সেই আসন প্ৰাণায়াম আৰু ধ্যান কৰিলেহে আপুনি যোগৰ সম্পূৰ্ণ ছেচনটো মানে সম্পূৰ্ণ বেনিফিট খিনি পাব চৰি মানে কি যোগাভ্যাসৰ মানে কি সম্পূৰ্ণ উপকাৰ লাভ কৰিবলৈ হলে আমি যোগাভ্যাস আসন হওক প্ৰাণায়াম আৰু ধ্যান তিনিওটা মানে সহায় লব লাগিব হয় হয় যেনেকে ধৰক পইচা আপাৰ উইফাল হিফাল থাকে তো তেনেকে আপুনি ধ্যান প্ৰাণায়াম আহন গুটেই মিলিহে এটা কমপ্লিট কইন্স এটা বা পইচা আপা আপুনি হ'ব এটা কথা ঠিকে গতিকে আপুনি এটা এৰি এটা কৰিব নোৱাৰে ধ্যান প্ৰাণায়াম আহন আপুনি তিনটা থাকিব লাগিব আৰু এই যোগ অভ্যাস মানে কি প্ৰাকৃতিক চিকিৎসা জিবিলাক পদ্ধতি আছে এই বাকি পদ্ধতিত কৈ কেনেকৈ হুকিয়া বা অনন্য হয় এটো আমা কব গলে এটা ধৰক বিকল্প পদ্ধতি আমাৰ ৰুগৰ ট্ৰিটমেন্টে ধৰক আৰু এইটো আপোনাৰ কোনো চাইড ইফেক্ট নাই কাৰণ আমি ইয়াতে কোনো মেডিচিন খাব নিদিওঁ জাষ্ট আমি কিছুমান শৰীৰটোৰ সংগীমা বা কিছুমান বিকল্প কিছুমান পদ্ধতি আছে ধৰক আগতেও মই আপোনালোকক কৈছিলো যোগাৰ জৰিয়তে ধৰক জলন এটি যদি আপোনাৰ খুব চাইনাছৰ প্ৰব্লেম হৈ আছে পানীটো আমি কোনটো নাকেৰে সুমুৱাই বা কিমান খিনি সুমুৱাব লাগিব বা পানীখিনিৰ গৰম পৰিমানটো কিমানখিনি গৰম হব লাগিব এনেকুৱা ধৰণৰ কিছুমান আমাৰ আছে মানে প্ৰচেছ সেইবিলাক হৈছে বিকল্প পদ্ধতি মানে যদি আপোনাৰ বহুত বেছি হৈছে সেইটো মানে ট্ৰিটমেণ্টত যাব আপোনাৰ থেৰাপি ৱাইজ হ'ব so normally এতিয়া আমি যেনেকে দেখো যে yoga pranayam dhyan এইটো হৈছে normal basis ত normal মানুহ হৰ কাৰণে তাৰ ওপৰত যদি আপোনাৰ extreme level লৈ কিছমান problem আহিছে তেতিয়া হলে treatment টো অলপ বেলেগ type ৰ হ'ব যেনেকে মই কলো খুত্ৰ চিত্ৰ নীতি আছে জল নীতি আছে বমনধতি আছে সেইবো আকো অকমান বেলেগ টাইপ ডায়াবেটিছ বা উচ্চ ৰক্তচাপ এইবিলাকৰ কাৰণে কিবা বিশেষ আসন বা pranayam আছে নেকি

সঠিক আসনৰ বিষয়ে জানিবলৈ হলে আমি সঠিক জ্ঞান লাভ কৰিব লাগিব বা প্ৰশিক্ষকৰ ওচৰলৈ নিশ্চয় যাবই লাগিব হয় হয় আপোনাৰ যদি শাৰীৰিক প্ৰব্লেম হৈছে আপোনাৰ ধৰক এতিয়া নৰ্মেল এটা ডিজিজ ধৰক স্পণ্ডেলাইটিছ বা আজিকালি খুব শ্লিপ ডিচ বেক পেইন এইটো কমন এইকাৰণেই হৈছে কাৰণ আমাৰ এতিয়া বহি পেলাই কৰা কামবিলাক বেছি হৈছে

এতিয়া যেতিয়া আমি তেওঁলোকক প্ৰচেছ বিলাক দেখুৱাইছো কেইটামান আসন ডেইলি কৰাই আছো আমি দেখিছো তেওঁলোকেও কৈছে যে সম্পূৰ্ণভাৱে সুস্থ হৈ গৈছে গতিকে আমাৰ য়োগাটো হৈছে এটা অল্টাৰনেট ট্ৰিটমেণ্ট যিটো ধৰক ডক্তৰী ট্ৰিটমেণ্ট কৰিলেও আমাৰটো কৰিব পাৰে ধৰা আমিও তেনেকে মানুহ সুস্থ সবল কৰিব পাৰো কোনো মেডিচিন নোপোৱাকে গতিকে এইবিলাকৰ স্পন্ডেলাইটিছ এইবিলাকৰ জীৱন হৈলি জনিত ৰোগে হয় গতিকে এইবিলাকৰ পৰা হাত হাৰি থাকিবলৈ যুৱ প্ৰজন্মক আপুনি কি পৰামৰ্শ আগবঢ়াব কেনে ধৰণৰ পৰামৰ্শ আগবঢ়াব হয় মই এতিয়া এতিয়ে ক'ব বিচাৰিছো যে কামটো আমি কৰিব লাগিব আজিকালি দিনত চব কম্পিটিশনৰ যুগ গতিকে আমাৰ সমানে আমি কামত আগবাঢ়ি যাব লাগিব দিন ৰাতি একাকাৰ কৰি মানুহে ধৰক উপাৰ্জন কৰাত বা তাৰ লগে লগে যিমান আমি শৰীৰটোক কষ্ট দিম সেই হিচাপে আমাৰ আৰামো লাগিব বা শৰীৰটো একেবাৰে আৰাম বুলি কলে মই ভুল কোৱা হব শৰীৰটোক এটা হয় জিৰণিৰ এটা ধৰক এটা প্ৰচেছ শৰীৰটোকো ধৰক যেনেকে লাইক আপোনাৰ বডিটো মাছাজ কৰাৰ লগে লগে আৰাম পায় গতিকে ইমান খিনি ধৰক ষ্ট্ৰেচ আপুনি কম্পিউটাৰত বহি কাম কৰিলে ইফালে দৌৰা দৈছেটোৰ দৌৰা দৌৰি পৰিছে মাইণ্ডটো সমানে বিজি হৈ আছে গতিকে সেই বস্তুটোৰ লগত আমি শৰীৰটোক কেনেকে বা মাইণ্ড কেনেকে শান্তি দিম বা আৰাম দিম আৰু তাৰ একমাত্ৰ উপায়ে হৈছে যোগাভ্যাস কাৰণ য়োগা কৰিলে আপুনি শৰীৰটোক সেই এঘণ্টা সময়ত যদি আপুনি অকমান আসন প্ৰাণায়াম কৰি হাত ভৰি বা বডিটোৰ মুভমেণ্ট কৰি অকণমান সময় আপোনাৰ কষ্ট হব কষ্ট বুলি নক কওঁ ধৰক একেবাৰে নকৰা মানুহ এটাই ছাডেনলি এটা এক্সাৰচাইজ কৰিলে যিখিনি কষ্ট হয় সেইখিনি কথা কৈছো তাৰ পাছত কিন্তু আপুনি যিখিনি ৰিজাল্ট পাব শৰীৰটোৰ যিখিনি আৰাম পাব সেইখিনি কৰাজনেহে বুজি পাব আজিলৈকে হয়তো সেইকাৰণে যিসকল লোকে য়োগা ষ্টাৰ্ট কৰিছে জীৱনত আহিছে বা তেওঁলোকে ডেইলি অভ্যাস কৰিছে তেওঁলোকে এৰিবও পৰা নাই কাৰণ তেওঁলোকে উপকাৰ খিনি পাই আছে গতিকে মই যুৱ প্ৰজন্মক এইটোৱে কম যে আজিকালিৰ দিনত কম্পিটিশ্যন হৈছে যেতিয়া আগুৱাই যাব লাগিব কষ্ট কৰিবই লাগিব তাৰ লগত শৰীৰটোক আমি প্ৰণায়ম ধৰ যোগেদি শৰীৰ আৰু মাইণ্ডটো এক্সট্ৰা এনাৰ্জি দি এটা পাৱাৰ দি পেলাই আগবাঢ়ি যাব লাগিব আৰু তাতকৈ ডাঙৰ কথা আপোনাক মই কওঁ যে যোগাই আমাক বিশৃংখল লাইফৰ পৰা আমাক মুক্ত কৰে যদি আপুনি মিছা শক্ত আপুনি যদি মিছাৰ প্ৰতি আসক্ত আপুনি ডেইলি যোগাভ্যাস কৰক আপুনি সেই লাইনৰ পৰা ট'টেলি দূৰত আহিব আপোনাক বেলেগকে একো চেষ্টাই কৰিব নালাগে আজিকালি কত নিচামুক্ত হয় কিবা মেডিচিন ওলাইছে কিবা ওলাইছে আপুনি সেইবোৰলৈকে ইমান বেছি হ'লেই নালাগে আপুনি যদি নিচা মুক্ত হ'ব বিচাৰিছে আপুনি যদি নিচা প্ৰতি আসক্ত হৈছে আপুনি য়োগা কৰক ধ্যান কৰক প্ৰাণায়াম কৰক আপুনি এই বস্তুৰ পৰা নিজেই দূৰত আহিব য়োগা এটা পাৱাৰ এটা আমাৰ অদৃশ্য পাৱাৰ যিটো এজন মানুহক কমপ্লিটলি একদম সুস্থ সবল লাইফ এটা দিয়ে যিটো আপুনি মানে খুব ক্লিনভাৱে খুব মানে সম্পূৰ্ণ ডিচিপ্লিন অফ লাই যায় বেয়া কোনটো আপুনি লৰা ছোৱালীয়ে কওঁ আজিকালি মানে মই একেবাৰে আগৰ দিনৰ কথা কৈছো দেই মানে এই শব্দটো আজিকালি মানুহে খুব কমকে ইউজ কৰে বা মানে আনিব নোখোজে যে পাপ কিন্তু মই কওঁ যে যেতিয়া আপুনি পাপক ভয় কৰিব তেতিয়া কিন্তু আপুনি ভুল কৰি ভুলৰ হেৰিটো কমি যাব গতিকে পাপ কৰিব হয় মানে কি আমি ভুল নিজে এইটো কাম কৰিলে এইটো কাম বেয়া এলাৰ্টনেচটো সেই সতেজ কৰিবলৈ সেই এলাৰ্টনেছটো চিগনেল দিবলৈ কিন্তু য়োগাহে পাৰে গতিকে আপোনাক মই এইটোৱে কওঁ প্ৰাণায়ামে আমাৰ প্ৰাণ শক্তি দিয়ে ধ্যানে আমাৰ মনটো সেই শান্ত ৰাখে আৰু যোগাই আমাক শাৰীৰিক ভাৱে সবল কৰে গতিকে আমি তিনিটা বস্তুৱে যদি জীৱনত লব পাৰো তেনেহলে আমি জীৱনটো খুব ধুনীয়াকে আগুৱাই যাব পাৰিম নিজৰ কোনো ভুল হোৱাৰ চান্স নাথাকে আমি ভুল ৰাস্তাৰে যাবলৈ আমি সদায় ভাল ৰাস্তাৰে যাম মানে ভুলটো বাদেই ভুল পথ নাহিবৰে চিন্তাধাৰণাবিলাক ভাল হব যাৰ ফলত আজিকালি কিমান ক্ৰাইম হয় কিয় হয় তেওঁলোকৰ এটা অসুস্থ মন মাইণ্ডটো মানে কি নাথাকে এটা সেইটো ৰোগেই বুলি ধৰক সেই ৰোগৰ পৰা আমি মুক্ত হব পাৰো আপুনি ধ্যান কৰি প্ৰাণায়াম কৰি আসন কৰি মুঠতে আজি আলোচনা পৰা আমি এইখিনি বুজিলোঁ যে এটা সুস্থ সবল শৰীৰ আৰু এটা সুস্থিৰ মনৰ বাবে যোগাভ্যাস অতিকে প্ৰয়োজনীয় হয় ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতো আপুনি আমাক কিছু সময় দিলে যোগাভ্যাসৰ বিভিন্ন দিশ সম্পৰ্কে খৰচি মানে ক'লে তাৰ বাবে আপোনাক ধন্যবাদ এনেদৰে আকৌ কেতিয়াবা লগ পাম নমস্কাৰ থেংক ইউ আপোনালোকলৈ মোৰ বহুত বহুত ধন্যবাদ থাকিল আপোনালোকৰ বহুমূলীয়া সময়খিনি ময়ো দিব ভাল পাইছোঁ গতিকে থেংক ইউ আগলৈ আকৌ লগ পাম নিশ্চয় নমস্কাৰ যোগ বিশেষ প্ৰাসংগিক শুনিলে আজিৰ অনুষ্ঠানত হিমাদ্ৰী নাথ কটকীৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ প্ৰচাৰ কৰা হ'ল সাক্ষাৎ গ্ৰহণ অৰূপ কুমাৰ শৰ্মাৰ অনুষ্ঠানটিৰ প্ৰযোজনা মানৱ প্রতিম শৰ্মাৰ সহযোগিতা আগবঢ়ালে অপূৰ্ব মালিয়ে নমস্কাৰ